শোণিতপুৰৰ জামুগুৰি হাটৰ কুসুমতলাৰ 10 বছৰীয়া কিশোৰ তথা তেজপুৰ গুৰুকুল বিদ্যালয়ৰ ছাত্ৰ লক্ষ্যজয় কলিতাৰ ইংৰাজী ভাষাত ৰচিত এক্সপ্ৰেছন অৱ দ্য মাইণ্ড ইন ৱৰ্ডছ শীৰ্ষক গ্ৰন্থখন দেওবাৰে উন্মোচন কৰে বিশিষ্ট কবি শিশু সাহিত্যিক দিলীপ কুমাৰ ভট্টাচাৰ্যই। এই উদ্দেশ্যে দেওবাৰে জামুগুৰি হাটৰ কুসুমতলাস্থিত গোলাপ কলিতাৰ বাসগৃহত ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত গ্ৰন্থগাৰিক সুৰেণ কলিতাৰ সভাপতিত্বত অনুষ্ঠিত গ্ৰন্থ উন্মোচনী সভাত পাছিঘাট মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ ধৰ্মেশ্বৰ হাজৰিকা, অসম সাহিত্য সন্মিলনীৰ প্ৰধান সম্পাদক মিংকু কলিতাকে ধৰি বিশিষ্ট লোকসকল উপস্থিত আছিল। শিশু লেখক লক্ষ্যজয় কলিতাৰ পিতৃ দেৱজিৎ কলিতাই আদৰণি ভাষণ দিয়া অনুষ্ঠানটিত শিশু লেখকগৰাকীয়ে এক চমু ভাষণ আগবঢ়ায়। জামুগুৰি হাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ টেক, অসম।